ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ মই 7 এডভান্স মেথড ত্ৰিকোণমিতি চেপ্টাৰটো পঢ়াই আছিলোঁ তাৰে 7.3 আজি কুৱেশ্যন নম্বৰ 3 টো কৰিম চাবা তোমালোকে কুৱেশ্যন নম্বৰ 3 আছে if tan theta is equal to cos twice alpha then prove that sin twice theta is equal to 1 minus tan 4 alpha divided by 1 plus 10 to the power 4 alpha left hand side to আমাৰ sin twice theta আছে sin twice theta আমি ললো sin twice theta এটা twice sin twice theta আমি জানো মানটো 2 tan theta divided by 1 plus tan square theta tan theta মানটো দিয়া আছে তোমাৰ cos twice alpha tan theta মানটো বহাইলো cos twice alpha আৰু tan theta theta আমি বহাইলো cos যদি স্কয়ার আছে স্কয়ার বহাইলো cos twice alpha cos twice alpha আমি আকৌ ফর্মুলা জানো কি 2 1 minus tan square alpha divided by 1 plus tan square alpha হেতু বহাইলো ইয়াটো বহাই দিম আকৌ ইয়াত যেটো স্কয়ার আছে স্কয়ার ৰাখি দিম যে আমি চালু যে এটো কি হৈছে লখাগুলো এলসিএম ললে 1 plus tan square স্কয়ার আছে স্কয়ার হ'ব আৰু এটো মাল্টিপ্লাই হ'ব আমি এই দুটা পাম এই দুটা আমি এটা a plus b whole square আৰু a minus b whole square আমাৰ যেটো আইডেন্টিটি আছে আইডেন্টিটি আমি পাই আছো আইডেন্টিটি আমি জানো 2a square plus b square যেটো a ভ্যালু টু 1 আছে b ভ্যালু টু tan square alpha গতিকে আমি কি কৰিম এটো a square plus b square দি দিলো এটো আমাৰ একে ধৰণে আছে এটো আছে গতিকে স্কয়ার আছে স্কয়ার থাকিলে আমাৰ কিমান হ'ব 2 4 10 to the power 4 alpha গতিকে 2 2 অলৰেডি ক্যান্সেলিং গুছি গল গতিকে আমাৰ এটো স্টেপ থাকিব আৰু এটো অল্টারনেট হৈ যাব গতিকে হৈ যাব যে আমি কি পালো যে 1 plus tan square alpha whole square আছে 1 plus 10 to the power 4 square আছে ক্যান্সেলিং হৈ গুছি গল আৰু এটো 1 minus tan square alpha গতিকে এটো গুছি গল আমাৰ গুছি গল হলে কি থাকিলে আমাৰ a minus b আৰু a plus b a square minus b square হৈ গল আমি রাইট হ্যান্ড সাইড হৈ গল ইয়াৰ পিছত আমি ইয়াৰ 3 1 2 কৰিলো এবাৰ 3 আমি 2 2 কৰিম সাবা তোমালোকৰ 3 2 2 কি বুলি কৈছে কোৱেশ্যনটো যে if tan theta is equal to তোমালোকৰ tan theta is equal to দিয়া আছে 3 2 2 tan theta is equal to দিয়া আছে তোমালোকৰ 1/7 এটো দিয়া আছে given tan theta is equal 1/7 আৰু tan phi is equal to 1/3 দিয়া আছে then so that কৰিবলে আমি কি কৰিব লাগে cos twice theta is equal to sin 4 phi আমি বনাব লাগে tan theta আৰু tan phi দিয়া আছে আমাৰ ভ্যালু দিয়া আছে আমাৰ theta বা আমি এটুলে আমি কনভার্ট কৰিব লাগে প্ৰথম আমি লেফট হ্যান্ড সাইডটো লিখিম cos twice theta আছে cos twice theta যেটো tan theta আছে গতিকে আমি tan ফর্মুলাটো আমি এপ্লাই কৰিম 1 minus 10 square theta divided 1 plus tan square theta এটো হৈ গল এটো হৈ যোৱাৰ লগে লগে আমি কি পাম যেটো আমাৰ হেইটো আছে 1 minus tan theta is equal to কিমান আছে 1/7 1 minus 1/7 square আছে 7 square থকাৰ লগে লগে আমি কি কৰিম টাইপ কৰিম 49 1 plus tan theta ইয়াটো কৰি দিম আমি 1/49 ডাইৰেক্ট বহাই দিলো এলসিএম ললে কিমান হ'ব তোমালোকৰ আউটপুট 49 ডাইৰেক্ট কৰিছো 49 minus 1 48 যিমান পাই স্টেপটো পাৰিলে কমাব লাগে স্টেপ 49 plus 1 50 গতিকে আমি 4 স্টেপ আহিলে 49 this is canceling job জত আমি কি কি থাকিলে আৰু canceling যাব নাই আমাৰ 2 এ যাব 24 25 আমরা অলরেডি পালো 24/25 এটা আমি পালো গতিকে আমাৰ রাইট হ্যান্ড সাইডটো কৰিম আকৌ রাইট হ্যান্ড সাইডটো তোমালোকৰ কি দিয়া আছে রাইট হ্যান্ড সাইডটো দিয়া আছে sin 4 phi যেটো আমাৰ হেতু নাই আমাৰ আইডেন্টিটি গতিকে আমি ইয়াতে টেকনিক 2 into twice phi কৰিলো তাৰমানে sin twice theta আছে গতিকে আমি এটা জানো কি জানো sin twice phi cos twice phi এটা কি কৰিম তাৰমানে 2 sin theta cos theta তেতিয়ালে আমি tan theta ফৰ্মুলা পাইম sin twice theta ফৰ্মুলা আছে আমাৰ cos twice phi ৰ ফৰ্মুলা theta আছে গতিকে আমাৰ কিমান হ'ব এটো
10 phi 1 plus 10 square phi into cos twice phi কিমান হ'ব তোমালোকৰ 1 minus 10 square phi 1 plus 10 square phi এটা আমি অলৰেডি পাই গ'ল ইয়াত আমি ভ্যালুখিনি পুটিং কৰি দিম এতিয়া 2 আছে 10 phi মানে কিমান আছে আমাৰ 1 by 3 গতিকে 1 plus 1 by 3 বহাইলে 1 by 9 into 5 ইয়াতো 5 বহাই দিম গতিকে 1 plus 1 by 9 তাত বহাইলে কিমান হ'ব 1 minus 1 by 9 1 plus 1 by 9 এতিয়া আমি এইটো এলসিএম লৈ লম এলসিএম লৈ কি কৰিম 2 into 2 into 4 এতিয়া আমি অলৰেডি 4 by 3 পালো এইটো 9 ললে কিমান হ'ব তোমালোকৰ 9 plus 1 10 এইটো কিমান হ'ব তোমালোকৰ 8 by 9 9 again 10 by 9 এতিয়া কি আহিলে তোমালোকৰ 4 লাইন আহি গ'ল 4 লাইনটো আমি কি কৰিম 4 লাইনটো 4 by 3 into 9 by 10 into a tool I put more 8 by 9 into 9 by 10 this cancel 3 3 2 5 2 5 24 by 25 already আমি ইয়াৰ ভ্যালুটো পাইছিলো 24 by 25 ইয়াৰ ভ্যালুটো পালো আমি কিমান 24 by 25 গতিকে left hand side equal to right hand side আমাৰ দেখাবলৈ কৈছিলে গতিকে আমি কি এটো যদি আমি 1 দিলেও পাৰো ইসাবলে এটো 2 দিব পাৰো from 1 and 2 from 1 and 2 is equal to this at the left hand side and right hand side proved ইয়াৰ পিছত যাও আমি question number ইয়াৰ পিছত আছে 3 নম্বৰ question তো আছে তোমালোকৰ 332 দিয়া আছে 332 কি দিয়া আছে চাবা তোমালোকে 332 দিয়া আছে কৈছে যে if 2 tan alpha is equal to 3 tan beta then prove it then alpha minus beta equal to sin twice beta divided by 5 minus cos twice beta এতিয়া আমি কি কৰিম given দিয়া আছে given দিয়া আছে আমাৰ কোৱেশ্চনটো tan beta 2 tan alpha 3 tan beta ইয়াৰ পৰা আমি ভ্যালুটো উলিয়াই লম tan alpha is equal to 3 by 2 tan beta আমি এটো কৰি লম এটা আমি লেফট হ্যান্ড সাইড টু চাম লেফট হ্যান্ড সাইড টু আছে tan alpha minus beta সব যেটো আমাৰ রাইট হ্যান্ড সাইডে সব বিটা আছে গতিকে আমি সব বিটালে কনভার্ট কৰিব লাগিব tan alpha minus beta tan এ মানে আমি ফর্মুলাটো জানোৱে tan alpha minus tan beta 1 plus tan alpha tan beta tan alpha মানটো কিমান আছে তোমালোকৰ tan alpha 3 by 2 tan beta আমি তাত ভ্যালুটো পুটিং কৰি দিম tan beta 1 plus tan alpha ইয়াত ভ্যালুটো পুটিং কৰি দিম tan beta এটো ভ্যালুটো পুটিং কৰি দিলে আমাৰ কিমান আহিব এটো যেটো আমাৰ কমন লৈ লম tan beta আমি কমন লৈ লব পাৰিম গতিকে কিমান আহিব 3 by 2 minus 1 থাকিলে tan beta আৰু এটো আহিলে কিমান তোমালোকৰ এটো এলসিএম লৈ ললে beta স্কয়াৰ আহিব 2 এলসিএম ললে 3 tan স্কয়াৰ beta গতিকে এটো এলসিএম ললে 2 হলে আমাৰ কিমান হ'ব 1 by 2 আহিব গতিকে 1 by 2 tan beta পাম আমি এটো স্টেপটো পা কিমান পাম 1 by 2 tan
বিটা পাম আৰু ইয়াত পাম কিমান 2 plus 3 2 plus 3 tan square beta divided by 2 গতিকে আমি এটো কি কৰিম আকৌ আমাৰ sin cosত আছে গতিকে আমি এবিলাক আকৌ sin cosলে কনভাৰ্ট কৰিম গতিকে আমাৰ 4 স্টেপ আহিব গতিকে আমাৰ এটো কিমান আহিব tan beta by 2 2 আহিলে 2 plus 3 tan square beta already 2 to cancelling গুছি গল tan beta is equal to 2 plus 3 tan square beta এতিয়া আমাৰ মিলা চেঞ্জ কৰি কি কৰিম আমি যে সব sin cosলে কনভাৰ্ট কৰিম tan beta sin beta by cos beta আৰু 2 3 স্কয়ার আছে ওটা sin স্কয়ার beta cos স্কয়ার beta আমি কি করি এটো আকৌ এলসিএম লম sin beta by cos beta cos square beta 2 cos square beta plus 3 sin square beta এটো আমি হেৰি কৰিম এতিয়া আমি কি কৰিম sin beta by cos beta cos square beta আৰু এটো কি পাম আমি 2 cos square beta plus 3 sin square beta এটো ক্যান্সেল যাব আমাৰ ক্যান্সেল কৰে আমাৰ থাকিব কি ক্যান্সেলিং যাব এটো এটা স্টেপ ক্যান্সেলিং গুছি গলে sin beta cos beta sin beta cos beta আৰু তলত থাকিব 2 cos square beta যেটো cos square beta plus 3 sin square beta যেটো twice beta লে আমি কনভার্ট কৰিব লাগিব গতিকে আমি কি কৰিম ইয়াত 2 এটা আছে আমি 2 এটা মাল্টিপ্লাই কৰিম 2 beta also beta ইয়াত 2 এটা মাল্টিপ্লাই কৰিলে 4 cos square beta plus 6 sin square beta এতিয়া আমি কি কৰিম ইয়াত এটা ইয়াতে স্টেপ কৰিম আমি এটা টেকনিক এটা ব্যৱহাৰ কৰিম ইয়াতে এতিয়া কি কৰিম 2 sin 2 beta sin twice beta যেটো আমাৰ ওপৰ স্টেপটো ওলাই গল আমি তলৰ লাইনটো কি কৰিম এটা চাবা তোমালোকে 4 cos beta আছে 5 দিম cos square beta plus sin square beta minus cos square beta minus sin square beta কি হ'ব 5 আছে 5টা cos square beta এটা গল 4টা থাকিলে 5টা minus plus already 6টা হ'ব 6 তেতিয়ালে নেক্সট স্টেপটো তোমালোকৰ কি হ'ব এটো আমি কি লিখিব পাৰিম এটো 5 0 আমাৰ cos square sin square this is equal to 1 এটো is equal to কিমান twice beta গতিকে আমি কি লিখিম এটো sin twice beta 5 minus cos twice beta আমাৰ অলৰেডি পাৰ্ট 2 লাই গল right hand side গতিকে left hand side equal to right hand side approved ঠিক আছে ইয়াৰ পিছত তোমালোকৰ মই এটা নতুন চেপ্টাৰ লৈ আকৌ তোমালোকৰ মাজত উপস্থিত হ'ম